আজি তেখেতে লেম লৈ প্ৰতিবাদ কৰিছে, কাইলৈ এন এছ পি চিত প্ৰতিবাদ কৰিব। কথা দুইটাই এটা প্ৰতি বেলেগ বেলেগ নহয় জানো। লেম লৈ প্ৰতিবাদ কৰিছে মানে কাৰেণ্ট নাই, কাৰেণ্টটোতো আৰু ফেঞ্চি বজাৰত কিনিব পৰা বস্তু নহয়, এইটো প্ৰডাকশ্যন হ'ব লাগিব, আমি দেশৰ ভিতৰত কিনি আনিব লাগিব। পুনৰ অখিল গগৈ ৰাতিপুৱা শুই উঠাৰ লগে লগে অখিল গগৈ ভাবি লয় যে আজি মই ৰাতিপুৱাৰ পৰা কিটো নেগেটিভ কৰিব পাৰোঁ, আৰু সেইধৰণেই আৰম্ভ কৰিছে। মুখ্যমন্ত্ৰী মহোদয়ে কৈছে যে আমাৰ ইলেক্ট্ৰিচিটি ক্ৰাইচিছ আছে, আছে নাই বুলিতো আমি কোৱা নাই, নাই বুলি কোৱা নাই, আছে, আৰু তাৰ কাৰণে ব্যৱস্থা কৰিছে, কেন্দ্ৰীয় মন্ত্ৰীৰ লগত কথা পাতিছে। আমাৰ যিখিনি প্ৰডাকশ্যন হৈছে, আমাৰ সেই গোটেই কথাটো লৈ পেলাই অখিল গগৈ ডাঙৰীয়াই এটা প্ৰতিবাদ কৰিব লাগে কাৰণে কৰি আছে, কিন্তু বাকী তাৰ ব্যৱস্থাটো মুখ্যমন্ত্ৰী মহোদয়ে কৰি আছে, আপোনালোকে চিন্তা নকৰিব। মই ভাবোঁ যে তেখেতে খুব ছিৰিয়াছলি এইটো কথা লৈছে, যেতিয়া মুখ্যমন্ত্ৰী মহোদয়ে কথাটো ছিৰিয়াছলি লৈছে অতি সোনকালে ইয়াৰ সমাধান হ'ব। এন এছ পি চিৰ বিকল্প থকা হ'লে আজি 20-25 বছৰৰ পাছত আপোনালোকে গৈ পেলাই তাত গৈ ধৰ্ণা কাৰ্যসূচীত ল'বলগীয়া নহ'লেহেঁতেন। বহুত কথাত নাই, বহুত কথাত অসুবিধা আছে, বহুত অসুবিধাখিনিৰ মাজত আমি সুবিধা কৰিবলৈ ব্যৱস্থা এটা কৰা হৈছে, আৰু আমি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা আৰু আমি এন এছ পি চিৰ পৰা বা আমি এন টি পি চি এলৰ পৰা আমি এইখিনি কিনাৰ কথা ব্যৱস্থা কৰি আছে। কথা হ'ল বস্তু এটা যেতিয়া নাই তাক ক'ৰবাৰ পৰাতো যোগাৰ কৰাৰ কাৰণে আমি ব্যৱস্থা কৰিছোঁ, আৰু ইউজাৰ কিমান বাঢ়িছে, ইউজাৰ কিমান বাঢ়িছে চাওক। আমাৰ আপোনাৰ ঘৰত আগতে এ চি নাছিলে, আমাৰ ঘৰত এ চি নাছিলে, মোৰ ঘৰত আজি 4টা AC, কাৰোবাৰ ঘৰত 5টা AC। সেইকাৰণে মই আপোনাক কৈছোঁ, চব কথা আমি একেবাৰে নেগেটিভলি কথা চিন্তা কৰি লাভ নাই, অলপ সন্ধিৰ বা বুদ্ধিৰে ভাঙি কামটো কৰাটোৱে আজিৰ ডেটত প্ৰাসংগিকতা আছে, তেতিয়াই আমাৰ এইটো শান্তিৰে চলিব। ন মুখ্যমন্ত্ৰীয়ে ধন নাই বুলি কোৱা নাই, ন চাওক ধন এৰেঞ্জ হৈ যাব ভাই। আমি যেতিয়া পানীত নামিছোঁ আমি হাত ভৰি মাৰিমেই, পানীত নামিলে হাত ভৰি নামাৰিলে আমি ডুবিম, সেইকাৰণে আমি ধনৰ ব্যৱস্থা কৰিম, আৰু সেইটোতো আৰু পেন কলম লৈ পেলাই আপোনালোকৰ আগত ক'ব নোৱাৰোঁ, কিন্তু কথাটো হ'ল কি আমি ক'ত ধনৰ ব্যৱস্থা য'ত আছে য'ত ব্যৱস্থা কৰিব লাগে আমি ধনৰ ব্যৱস্থা কৰি আমাৰ এই যিটো আমাৰ অৱস্থা আছে সেই ব্যৱস্থাক আমি শুধৰাবৰ কাৰণে বা কৰিবৰ কাৰণে আমি ব্যৱস্থা কৰিম। আপুনি এইখিনিকে নৱেম্বৰ ডিচেম্বৰ মাহত কিন্তু আপোনালোকে আকৌ ক'ব যে এইটো ঠিক আছে, নৱেম্বৰ ডিচেম্বৰলৈকে ঠিক থাকিব, কাৰণ এইটো কনজামশ্যন কমি যাব। হয় আৰে মই আপোনালোকক মই কৈছোঁ যে মই কৈছোঁ যে লাগে ঠাণ্ডা, ন সেইটোৱে কৈছোঁ ঠাণ্ডা আহিলে ডিমাণ্ড কমিব। আজি আপোনালোকৰ বিলাহীৰ দামটো বাঢ়িছে বুলি কৈছে, বিলাহীৰ দামটো বাঢ়িছে, বিলাহীটো প্ৰডাকশ্যন নহয়, বিলাহী কোল্ড ষ্টৰেজৰ পৰা আনিব লাগিব, কথাবিলাক চব চিষ্টেমত চিষ্টেমেটিক মিলাই চলিব লাগিব।